ছাত্ৰীসকল, আজি আমাৰ এই ভিডিঅ'টো আলোচ্য বিষয়বস্তু হৈছে সপ্তম শ্ৰেণী সমাজ বিজ্ঞান বিষয়ৰ দ্বিতীয়টো অধ্যায় পৃথিৱীৰ অভ্যন্তৰ ভাগ। আমি এই ভিডিঅ'টোৰ জৰিয়তে মূলতঃ আলোচনা কৰিম দুটা বিষয়, আৰু সেয়া হৈছে প্ৰথমতে আমি আলোচনা কৰিম পৃথিৱীৰ অভ্যন্তৰ ভাগক আৰু ইয়াৰ বিভিন্ন স্তৰ সম্পৰ্কে আমি আলোচনা কৰিম। তাৰোপৰি আমি আলোচনা কৰিম দ্বিতীয়তে পৃথিৱীৰ অভ্যন্তৰ ভাগৰ বিভিন্ন স্তৰসমূহৰ বৈশিষ্ট্য। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি যদি চাওঁ বৰ্তমান পৃথিৱীৰ যি ৰূপ আছে, য'ত জীৱ আছে, পৃথিৱী তেনে অৱস্থাত নাছিল আদিতে। ই এক জ্বলন্ত অগ্নিপিণ্ড আছিল। প্ৰায় 450 কোটি বছৰ আগতে যেতিয়া পৃথিৱীৰ উৎপত্তি হৈছিল, ই এক জ্বলন্ত অগ্নিপিণ্ড আছিল। কাৰণ পৃথিৱীৰ উৎপত্তি সম্পৰ্কে আগবঢ়া বিভিন্ন সূত্ৰসমূহে কয় পৃথিৱী সূৰ্যৰ পৰা ফালি অহা এটা অংশ, গতিকে ই এক সূৰ্যৰ দৰে এক অৱস্থা আছিল। কিন্তু এই সূৰ্যৰ দৰে অৱস্থা থকা পৃথিৱীখনে কণ্টিনিউৱাছভাৱে অৰ্থাৎ অবিৰতভাৱে তাপ নিৰ্গমন কৰাৰ ফলত পৃথিৱীৰ বৰ্তমানৰ ৰূপ অৰ্থাৎ এই পৃথিৱীৰ ৰূপটো লাভ কৰিছে। গতিকে ই সম্ভৱপৰ হৈছে পৃথিৱীয়ে অবিৰতভাৱে কৰা তাপ নিৰ্গমনৰ ফলত। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি যদি চাওঁ পৃথিৱীৰ অন্তৰ্ভাগৰ বিষয়ে বা পৃথিৱীৰ অভ্যন্তৰভাগৰ বিষয়ে, তেতিয়া আমি স্পষ্ট ৰূপত তিনিটা স্তৰ দেখিবলৈ পাম। আৰু সেইকেইটা হৈছে কেন্দ্ৰমণ্ডল, কেন্দ্ৰৰ পৰা বহিভাগলৈ গুৰুমণ্ডল, আৰু ভূভাগ, ভূমণ্ডল বা ভূতক বুলি কোৱা হয়। এয়া হৈছে একেবাৰে ওপৰৰ খোলাটো হৈছে ভূতক, ক্ৰাষ্ট বুলি কোৱা হয়। এয়া হৈছে মেণ্টেল বা গুৰুমণ্ডল, আৰু এই দুটা যিটো স্তৰ দেখুওৱা হৈছে সেয়া একেলগে আমি কেন্দ্ৰমণ্ডল বুলি কওঁ। গতিকে ছাত্ৰ ছাত্ৰী, এইদৰে তিনিটা স্পষ্ট স্তৰ আমি দেখিবলৈ পাওঁ পৃথিৱীৰ উপৰিভাগৰ পৰা কেন্দ্ৰলৈ। গতিকে ইয়াক আমি আৰু স্পষ্ট ৰূপত বুজিবলৈ পৃথিৱীখনক যদি আমি দুটা ফালত ভাগ কৰি দিওঁ, দুটা ভাগত ভাগ কৰি দিওঁ, তেতিয়া আমি দেখা পাম তিনিটা স্তৰ স্পষ্ট ৰূপত দেখা পাম। প্ৰথমটো হৈছে ভূতক, একেবাৰে ওপৰ খোলাটো হৈছে ভূতক, এয়া দেখিছে ভূতক প্ৰায় 30 কিলোমিটাৰ গভীৰ। তাৰপিছত আছে গুৰুমণ্ডল, 2900 কিলোমিটাৰ গভীৰ ভূতকৰ পৰা। আৰু তৃতীয় স্তৰটো হৈছে কেন্দ্ৰমণ্ডল, প্ৰায় 6378 কিলোমিটাৰ, প্ৰায় 6300, অৰ্থাৎ পৃথিৱীৰ ব্যাসাৰ্ধ যদি কওঁ আমি 6378 কিলোমিটাৰ। গতিকে এইদৰে আমি তিনিটা স্পষ্ট স্তৰ দেখিবলৈ পাওঁ। তাৰোপৰি এই স্তৰসমূহৰ বিষয়ে আৰু ডিটেইলছ যদি চাওঁ, আমি গভীৰতা যদি চাওঁ, তেতিয়াহ'লে দেখিব একেবাৰে ওপৰ স্তৰটো দেখিছে ভূতক। তাৰপিছত আছে ঊৰ্ধ্ব গুৰুমণ্ডল, গুৰুমণ্ডলত দুটা ভাগত ভাগ হৈছে, ঊৰ্ধ্ব গুৰুমণ্ডল আৰু নিম্ন গুৰুমণ্ডল। ঊৰ্ধ্ব গুৰুমণ্ডলৰ গভীৰতা হৈছে প্ৰায় 300-700 কিলোমিটাৰ। তাৰপিছত নিম্ন গুৰুমণ্ডল, ইয়াৰ গভীৰতা হৈছে প্ৰায় 700-2900 কিলোমিটাৰ পৰ্যন্ত। তাৰপিছত বহিঃকেন্দ্ৰমণ্ডল, এয়া হৈছে কেন্দ্ৰমণ্ডল, বহিঃকেন্দ্ৰমণ্ডল আৰু অন্তঃকেন্দ্ৰমণ্ডল। বহিঃকেন্দ্ৰমণ্ডলৰ গভীৰতা হৈছে প্ৰায় 2900-5150 কিলোমিটাৰ পৰ্যন্ত, আৰু অন্তঃকেন্দ্ৰমণ্ডলৰ গভীৰতা হৈছে প্ৰায় 5150 কিলোমিটাৰ পৰা 6378 কিলোমিটাৰ পৰ্যন্ত। গতিকে এয়া আছিল বিভিন্ন স্তৰসমূহৰ গভীৰতা ভূপৃষ্ঠৰ পৰিভাগৰ পৰা, অৰ্থাৎ ভূপৃষ্ঠৰ পৰা ইয়াৰ গভীৰতা কেন্দ্ৰলৈ যদি চাওঁ প্ৰায় 6378 কিলোমিটাৰ, আৰু ইয়ে হৈছে পৃথিৱীৰ কি ব্যাসাৰ্ধ। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি এই স্তৰসমূহৰ বিষয়ে এতিয়া ডিটেইলছত আলোচনা কৰিম, কিন্তু এই পিকচাৰটো চোৱা, এই পিকচাৰত আৰু স্পষ্ট হৈ গৈছে পৃথিৱীৰ বিভিন্ন স্তৰসমূহ, ভূতক, গুৰুমণ্ডল, কেন্দ্ৰমণ্ডল, কেন্দ্ৰমণ্ডল দুটা ভাগ, এয়া হৈছে অন্তঃকেন্দ্ৰমণ্ডল, এয়া হৈছে বহিঃকেন্দ্ৰমণ্ডল। এতিয়া আমি এটা এটাকৈ এই স্তৰসমূহৰ বিষয়ে চাওঁ। প্ৰথমটো হৈছে ক্ৰাষ্ট বা যাক আমি ভূতক বুলি কওঁ। ভূতক পৃথিৱীৰ একেবাৰে ওপৰ স্তৰটো হৈছে ভূতক, পৃথিৱীৰ খোলাটোৱে হৈছে ভূতক। আমি ভূতকৰ এক বৈশিষ্ট্য আমি প্ৰথমতে আলোচনা কৰোঁ। প্ৰথমতে ভূতক কি? পৃথিৱীৰ ওপৰৰ কঠিন আৱৰণটোক ভূতক বুলি কোৱা হয়। পৃথিৱীৰ ওপৰৰ কঠিন আৱৰণটোৱে হৈছে ভূতক। যদি চাওঁ পৰ্বত পাহাৰ যিমানবোৰ আছে, পৰ্বত পাহাৰ, মালভূমি, সমভূমি, সাগৰ মহাগৰ আদি অৱয়ৱসমূহ ভূতকত অৱস্থিত। গতিকে এই অৱয়ৱসমূহ ভূতকৰে একো একোটা অংশ। তাৰপিছত যদি চাওঁ আমি দেখা পাম ভূতক গড় গভীৰতা প্ৰায় 20 কিলোমিটাৰ, ভূতকৰ গড় গভীৰতা প্ৰায় 20 কিলোমিটাৰ বুলি কৈছে। মহাদেশীয় অংশত 16 কিলোমিটাৰৰ পৰা 60 কিলোমিটাৰ মহাদেশীয় অংশত, য'ত পৰ্বত পাহাৰ আছে তাত প্ৰায় 60 কিলোমিটাৰ আছে, য'ত পৰ্বত পাহাৰ নাই, সমভূমি আছে তাত প্ৰায় 16 কিলোমিটাৰ ডাঠ। আৰু মহাগৰীয় অংশত, যিহেতু মহাগৰীয় অংশ যথেষ্ট দ, তাত 5-10 কিলোমিটাৰ পৰ্যন্ত ডাঠ ভূতকৰ। তাৰপিছত ভূতক কি কি পদাৰ্থৰে গঠিত যদি চাওঁ আমি দেখা পাম ভূতকৰ শিলাবোৰ সাধাৰণতে চিলিকন আৰু এলুমিনিয়াম পদাৰ্থৰ পৰিমাণ অধিকভাৱে এই স্তৰটোক চিয়াল স্তৰ বোলা হয়, চিয়াল স্তৰ বুলি নামেৰে জনা যায়, যিহেতু চিলিকন আৰু এলুমিনিয়ামৰ পৰিমাণ বৃদ্ধি। কিয় চিয়াল বুলি কোৱা হয়? ইংৰাজী চিয়াল শব্দটো SI, যি চিলিকন, ইংৰাজী চিলিকন SI, চিলিকনৰ সাংকেতিক চিহ্ন হৈছে SI আৰু এলুমিনিয়াম AL, এলুমিনিয়ামৰ পৰা AL লৈছে, গতিকে এলুমিনিয়াম AL, এই দুটা লগ লাগে SI AL চিয়াল। গতিকে এই স্তৰটোক ভূতকক কি বুলি নামেৰে জনা যায়? ইয়াক চিয়াল নামেৰেও জনা যায়। গতিকে এয়া আছিল ভূতক। তাৰপিছত দ্বিতীয় স্তৰটো হৈছে মাজৰ স্তৰ, অৰ্থাৎ
গুৰু কেন্দ্ৰমণ্ডল আৰু ভূতকৰ মাজত থকা স্তৰটো হৈছে এয়া হৈছে গুৰুমণ্ডল। গুৰুমণ্ডলক যদি চাওঁ আমি গুৰুমণ্ডলক দুটা ভাগত ভাগ কৈছে আমি পাম গুৰুমণ্ডল। গুৰুমণ্ডলৰ বৈশিষ্ট্যসমূহ যদি চাওঁ কি হয় গুৰুমণ্ডল প্ৰথমে ভূতকৰ ঠিক তলৰ দ্বিতীয় স্তৰটো হৈছে গুৰুমণ্ডল। ইয়াৰ বৈশিষ্ট্য হয় দ্বিতীয় স্তৰটো। তাৰপিছত গুৰুমণ্ডলৰ স্তৰটো প্ৰায় 2900 কিলোমিটাৰ ডাঠ। গুৰুমণ্ডলৰ বৈশিষ্ট্য অনুসৰি গুৰুমণ্ডলক দুটা ভাগত ভাগ কৰা হৈছে ঊৰ্ধ গুৰুমণ্ডল আৰু নিম্ন গুৰুমণ্ডল দুটা ভাগত ভাগ কৰিছে ইতিমধ্যে চিত্ৰত দেখুওৱা হৈছে। আৰু যদি এই গুৰুমণ্ডলৰ আমি পদাৰ্থসমূহ যদি চাওঁ প্ৰধানকৈ ইয়াত এই স্তৰটোত ছিলিকন SI আৰু মেগনেচিয়াম MA পৰিমাণ অধিক বাবে ইয়াক কি নামেৰে জনা যায় স্তৰ সীমা নামেৰেও জনা যায়। SI ফৰ ছিলিকন MA ফৰ মেগনেচিয়াম SI MA সীমা স্তৰ নামেৰেও জনা যায়। গতিকে এয়া আছে গুৰুমণ্ডল। তাৰপিছত গুৰুমণ্ডলৰ পিছতে আছে একেবাৰে শেষৰ স্তৰটো হৈছে কেন্দ্ৰমণ্ডল। কেন্দ্ৰমণ্ডল এয়া দেখিছে কেন্দ্ৰমণ্ডল দুটা ভাগ এয়া হৈছে বহিঃকেন্দ্ৰমণ্ডল আৰু বহিঃকেন্দ্ৰমণ্ডল ঠিক ভিতৰতে আছে তাৰপিছতে পিছৰ স্তৰটো হৈছে অন্তঃকেন্দ্ৰমণ্ডল। গতিকে বহিঃকেন্দ্ৰমণ্ডল আৰু অন্তঃকেন্দ্ৰমণ্ডল এয়া কেন্দ্ৰমণ্ডলৰ বিষয়ে আমি এটা কথা জানি থওঁ বৈশিষ্ট্য আকাৰত। প্ৰথম আছে গুৰুমণ্ডলৰ ঠিক তলতে কেন্দ্ৰক আৱৰি থকা স্তৰটো হ'ল কেন্দ্ৰমণ্ডল। ইয়াক পৃথিৱীৰ গৰ্ভ বুলিও ক'ব পাৰি। তাৰপিছত যদি চাওঁ কেন্দ্ৰমণ্ডল প্ৰায় 3476 কিলোমিটাৰ ডাঠ। 3476 কিলোমিটাৰ কেন্দ্ৰমণ্ডল দুটা স্তৰত বিভক্ত। বহিঃকেন্দ্ৰমণ্ডল প্ৰায় 2250 কিলোমিটাৰ ডাঠ আৰু অন্তঃকেন্দ্ৰমণ্ডল প্ৰায় 1228 কিলোমিটাৰ ডাঠ। তাৰপিছত আৰু চাওঁ এই স্তৰটো মূলতঃ লু অৰ্থাৎ ফেৰাছ আৰু নিকেল NICKEL নিকেল আৰু কোবাল্টৰে গঠিত। এই তিনিটা পদাৰ্থসমূহৰ ভিতৰত মূলতঃ লু আৰু নিকেলৰ পৰিমাণ ইয়াত বেছি থকাৰ কাৰণে এই স্তৰটোক কি নামেৰে জনা যায় নিফে নামেৰেও জনা যায়। এই স্তৰটোক নিফে নামেৰেও জনা যায় নিফে NIFE নিফে NI হৈছে নিকেল আৰু FE হৈছে ফেৰাছ। এই দুটা শব্দৰ প্ৰথম দুটা আখৰ লগ লাগি হৈছে নিফে স্তৰ। গতিকে কেন্দ্ৰমণ্ডলক নিফে নামেৰেও জনা যায়। গতিকে ছাত্ৰ ছাত্ৰীসকল ইমান পৰে আমি এই ভিডিঅ'টোত পৃথিৱীৰ তিনিটা স্তৰ আৰু লগতে ইয়াৰ এই স্তৰসমূহৰ থুলমূলকৈ বৈশিষ্ট্য সম্পৰ্কে আমি অৱগত হ'লোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ভিডিঅ'টো ইমান সময় ধৰি ধৈৰ্য সহকাৰে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে তোমালোকে যদি কিবা বুজা নাই বা যদি প্ৰশ্ন থাকে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰে। ধন্যবাদ।